खामुकिया गतिरे निर्माण शिवसगर जिलार नाजिरा जयसगर संजोगी बराली पथ जमर जातना भुगिछे राइजे। नाजिरार अर्धनिर्मित बराली निर्माणर दाबी पथ अवरोध कार्यसूची बीर लासित सेना अहोम आरु स्थानीय राइजर जराजीर्ण पथे जलाकला खुआइछे नाजिराबासीक। पथर जराजीर्ण अवस्थार बाबे भयंकर दुर्घटनाओ संघटित होइ आहिछे नाजिरात। नाजिरार अर्धनिर्मित बराली जराजीर्ण अवस्थार बाबे प्राय संघटित होइ आहिछे पथ दुर्घटना। राज्यिक गड़कप्तानी मंत्री जुगेन मोहन और जोरहाट लोकसभा समष्टिर सांसद तपन कुमार गगोये 2018 बर्षते नाजिरा बराली आधारशिलार शुभ उद्बोधन करिछिल जदिओ अति खामुकिया गतिरे पथछोवा निर्माण करार बाबे आजि कुपति नाजिरा बराली यातायातर बाबे उपयोगी होइ उठा नाइ। नाजिरा बराली रोगी कढ़िये विभिन्न जान बहन जाबलगिया हय जयसगर असामरिक चिकित्सालयलै। एक जमर जातना भुगिबलगिया होइछे नाजिराबासीर लगते दूरणीबतिया राइजे। नाजिरार अर्धनिर्मित बराली निर्माणर दाबीत आजि बीर लासित सेना अहोम नाजिरा महकुमा समिति और स्थानीय राइजे बहु समय धरी पथ अवरोध कार्यसूची ग्रहण करे। नौमाटी नाउखलिया गांवत आबद्ध होइ पड़े बहु जान बहन विभिन्न सरकार विरोधी स्लोगानेरे उत्ताल करि तुले नाजिरार आकाशपथ। पार्थप्रतिम बरुवा रिपोर्ट पाटकाइ टिभি। মহকুমা সমিতি আর স্থানীয়বাসী নাওহলি গাঁৱৰ ৰাজ্য উদ্যোগত আজি যিটো বৰালি বৰালিটো 2018 চনতে সেই সময়ৰ মন্ত্রী প্ৰভাৱশালী মন্ত্রী তপন কুমাৰ গগৈ যোগেন মোহন ডাঙৰীয়া সেই সময় সাংসদ কামাখ্যা প্ৰসাদ কাছা রাজীব থাপাছা বিভিন্ন ধৰণৰ বিষয়া আহি পেনে এই ৰাস্তাটো কিন্তু উদ্ধৰণ কৰি থৈ গ'ল। কিন্তু আজিলৈকে ৰাস্তাটো কিন্তু সম্পূৰ্ণৰূপে নিৰ্মাণ নহ'ল। আজি দুবছৰ দিন অতিক্ৰম কৰিলে দুবছৰ দিনত কিন্তু বহিৰাজ্য বা বহিৰগত দেখিবলৈ গ'লে মানে নতুনকৈ ৰাস্তা কিন্তু নিৰ্মাণ কৰি অহা যোৱা কৰি দিয়ে। কিন্তু আজি 2018 চনতে যিটো পইচা চেংচন কৰি দিলে তথাপি আজি দুবছৰ হৈ গ'ল তথাপি কিন্তু তেওঁলোকে আজিলৈ ৰাস্তাটো সম্পূৰ্ণ কৰিব নোৱাৰিলে। যাৰ ফলত কিন্তু আমি ৰাস্তাটো নিৰ্মাণ কৰাৰ আগতে প্ৰতিবাদ কৰিবলগীয়া হৈছিলে। নিৰ্মাণ কৰিবলৈ এতিয়া নিৰ্মাণ কৰাৰ পাছতো অৰ্ধনিৰ্মিত হৈছে, আমি আকৌ প্ৰতিবাদ কৰিবলগীয়া আছে যে ৰাস্তাটো অতি সোনকালে নিৰ্মাণ কৰি দিয়ক। সেইকাৰণে আমি স্পষ্ট ভাষা জনাইছোঁ যে আমাৰ যি এই ৰাস্তাটো দি ONGC কয়লা শিলৰ যিমান গাড়ী যায় সম্পূৰ্ণৰূপে দুমাহৰ পাছত আমি বন্ধ কৰি দিম। যদি ৰাস্তাটো দুমাহৰ পাছত যদি নিৰ্মাণৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে তেতিয়াহ'লে কোনোবা বিষয়া হওক কৰ্মচাৰী হওক আৰু মন্ত্ৰী মেলা হওক কোনো কথা নাই, এই ৰাস্তাটো কাকো যাবলীয়া নহ'ব। একদম স্পষ্ট কথা, কাৰণ সাধাৰণ ৰাইজক সাধাৰণ জনতাক লৈ কোনোবাই ৰাজনীতি কৰিব আমি কেতিয়াও অন্তত বিল আছে নাই কেতিয়া সহ্য নকৰোঁ। একদম স্পষ্ট কথা, ঢাক ঢোল বজোৱা উন্নয়নৰ জয়গান গোৱা উন্নয়নৰ প্ৰপাগেণ্ডাৰ ব্যৱহাৰ এখন ব্যৰ্থ চৰকাৰ। এই ৰাস্তাটো দেখিছে আজি নহয়, এই ৰাস্তাটোৰ কাৰণে আমি আগতো আমাৰ ৰাইজে বহুতবাৰ আন্দোলন কৰিছে। তাৰ ফলশ্ৰুতিত ৰাস্তাটো 2018 চনত চেংচন হৈছিলে তপনগৈ ডাঙৰীয়াৰ উপস্থিতিত। কিন্তু তাৰ সত্ত্বেও আজিলৈকে ৰাস্তাটো কাম আধাতে আধাৰশিলা বনাই পিনে এৰি দিলে, আধাতে ৰাস্তাটো এনেকুৱাই আছে। কিন্তু মন কৰিবলগীয়া কথাটো হৈছে কি, এই ৰাস্তাটো হৈছে এটা অত্যন্ত গুৰুত্বপূৰ্ণ শিৱসাগৰ জিলাৰ পথ। এই ৰাস্তাটো হাজাৰ হাজাৰ স্কুলৰ ছাত্ৰ ছাত্ৰী যায়, কলেজৰ ছাত্ৰ ছাত্ৰী যায়, লগতে ইয়াত এখন যে অসামৰিক চিকিৎসালয় আছে শিৱসাগৰ সেইখন লিয়াৰ প্ৰতিদিনে অগণন ৰাইজ অহা যোৱা কৰে। তেনেস্থলতো এনেকুৱা এটা গুৰুত্বপূৰ্ণ পথক আজিলৈকে অনীহা কৰি অৱহেলা কৰি এনেকুৱা অৱস্থা কৰি দিছে। তাৰ ফলশ্ৰুতি আজি ৰাইজে একত্ৰিত হ'বলগীয়া হৈছে। আজি এনেকুৱা বিভাগীয় কৰ্তৃপক্ষ আহিছে, প্ৰশাসনৰ মানুহ আহিছে, পেলাই কথা দিছে ডিচেম্বৰ মাহৰ ভিতৰত ৰাস্তাটো সম্পূৰ্ণ হ'ব। যদিহে নহয় তেনেকৈ অনাগত দিনত পুনৰ আমি ৰাইজে একলগ হ'ম, ৰাস্তা আমি অনিষ্টকালে অৱৰোধ কৰিম আৰু তেওঁলোকে ৰাস্তা অতি সোনকালে ঠিক কৰিব লাগিব, এয়া আমাৰ দাবী।